দিল্লী বিশ্ববিদ্যালয়ৰ অধীনৰ মহাবিদ্যালয়সমূহত নামভৰ্তিৰ কাৰণে কাট অফ তালিকাৰ নামত দ্বাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাৰ নম্বৰৰ যি কম্পিটিশ্যন হয় সেয়া এতিয়া হ'ব এটা কাহিনী এই শিক্ষাবৰ্ষৰ পৰা দ্বাদশ শ্ৰেণীত এশ শতাংশ নম্বৰ পালেও সম্ভৱ নহ'ব দিল্লী বিশ্ববিদ্যালয়ৰ অধীনৰ দেশৰ আগশাৰী মহাবিদ্যালয়সমূহত নামভৰ্তি কাৰণ এইবাৰ দেশৰ পঞ্চল্লিছখন কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ প্ৰত্যক্ষ আৰু অধীনৰ মহাবিদ্যালয়সমূহৰ সকলো স্নাতক পাঠ্যক্ৰমত নামভৰ্তিৰ কাৰণে অনুষ্ঠিত হ'ব প্ৰৱেশিকা পৰীক্ষা বিশ্বাদ বিশ্ববিদ্যালয় অনুদান আয়োগৰ অধ্যক্ষ অধ্যক্ষই ঘোষণা কৰা মতে জুলাই মাহৰ প্ৰথম সপ্তাহতেই অনুষ্ঠিত হ'ব এই পৰীক্ষা চি ইউ ইটি হিচাপে নামকৰণ কৰা এই পৰীক্ষা বাধ্যতামূলক হ'ব আৰু নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে এই পৰীক্ষা পৰিচালনা কৰিব ইউ জি চিৰ মুৰববীগৰাকীয়ে জনোৱা মতে এপ্ৰিলৰ প্রথম সপ্তাহৰ পৰা এই পৰীক্ষাৰ প্ৰপত্র উপলব্ধ হ'ব কেন্দ্ৰীয় বিশ্বাদ্য বিশ্ববিদ্যালয়সমূহৰ স্নাতক পাঠ্যক্ৰমৰ নামভৰ্তি কেৱল এই পৰীক্ষাৰ নম্বৰৰ ভিত্তিতহে হ'ব দ্বাদশ শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাৰ নম্বৰ গ্ৰহণযোগ্য নহ'ব উল্লেখযোগ্য বিগত বৰ্ষসমূহত বিশেষকৈ দিল্লী বিশ্ববিদ্যালয়ৰ অধীনৰ মহাবিদ্যালয়সমূহত নামভৰ্তিৰ কাৰণে প্ৰয়োজনীয় দ্বাদশ শ্ৰেণী শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাৰ নম্বৰে সকলোকে আচৰিত কৰিছিল বহুকেইখন কলেজৰ একাধিক পাঠ্যক্ৰমত নামভৰ্তিৰ কাৰণে বিশেষ চাৰিটা বিষয়ত এশ শতাংশ ধাৰ্য কৰা দেখা গৈছিল আনহাতে ৰাজ্যিক বোৰ্ডসমূহত দেখা দিয়া মূল্যাংকনৰ তাৰম্য বিদ্য বিতৰ্কৰ সূত্ৰপাত কৰিছিল অসমৰ প্ৰথম স্থান কৰা শি স্থান লাভ কৰা শিক্ষাৰ্থীজনেও বহু সময়ত নামভৰ্তিৰ পৰা বঞ্চিত হোৱা পৰিলক্ষিত হৈছিল